Krishna Krishna Hari Ram Krishna Angara Guru Hari Nanda Gopa Kumaraya Govinda Namo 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 Pankaja Maline Namo Pankaja Netraye Namasta Pankajanghai Vashura Suttang Gishtang Kankha Sanarmadarang Daivaki Hidanandang Vande Jagar Guru Hari Ram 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 Mokam Karuti Vasalur Pankhulam Ghoite Krim Jat Kipata Maham Vande Paramananda Madhavam Hari Ram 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 Krishna Krishna Hari Ram Aji Ami Sri Sri Shankardev Birachito Kirtan Ghoka Shastra Narada Krishna Darshan Ei Kirtan Janar Prathom Kirtan Jana Prathomotei প্ৰভু ভগৱন্তৰ শ্ৰীচৰণৰ সুধাম লগতে আপোনালোক মহামহন্তৰ শ্ৰীচৰণ লৈও আমি এই কীৰ্তন জনা আগবঢ়াই দিম এই কীৰ্তন জনা পাঠ কৰোঁতে কাই বাক্য মনচিত নিয়ম সংযম অনেকখিনি অপৰাধ হৈ যাব পাৰে সুৰ সঞ্জাৰ তালমান অনেকখিনি ভুল ভ্ৰান্তি হৈ যাব পাৰে সৰ্ব দুখাদুখ মৰিখন কৰি নিষ্কৃপা প্ৰভু ভগৱন্তই প্ৰভু শ্ৰীচৰণত ঠাই দিবৰ বাবে আমাৰ প্ৰভু শ্ৰীচৰণৰ সেৱাত নিবেদন নাৰদৰ কৃষ্ণ দৰ্শন প্ৰথম কীৰ্তন নাৰদন প্ৰভু ভগৱন্ত কৃষ্ণই 16,108 গৰাকী পত্নী বিবাহ কৰি যেতিয়া দ্বাৰকাতে ৰাখিছিলে তেতিয়া নাৰদ মুনিয়ে কৃষ্ণক প্ৰমাণ চাব পাৰে পত্নীসকলৰ লগত কৃষ্ণ কেনেকৈ থাকে এই কথা প্ৰমাণ কৰিবৰ কাৰণে এদিন নিজে দ্বাৰকালৈ গমন কৰিলে আৰু কৃষ্ণৰ প্ৰতি গৃহে গৃহে প্ৰতিগৰাকী পত্নী গৃহে গৃহে নাৰপুনি প্ৰৱেশ কৰি সমস্তখিনি তেওঁ চালে আজি সেই কীৰ্তন জনাই আমাক তাকেই ক'ব সেই কীৰ্তন জনাক আমি পাঠ কৰি ওলাইছোঁ এই কীৰ্তন জনা পাঠ কৰোঁ তেওঁ আমাৰ কাই বাক্য মুঞ্চিত নিয়ম সংযম সুসংসাৰ অনেকখিনি ভুল ভ্ৰান্তি ৰৈ যাব পাৰে সমস্তখিনি আপোনালোক
মহামহন্তই নিজ কৃপাগুণে মৰীক্ষণ কৰিব, কিবা কিবি ভুল ভ্ৰান্তিৰ পৰ্যায় ল'ব, নিজৰ সন্তান বুলি লৈ আমাক আঙুলিয়াই দিবৰ বাবে আমি আপোনাৰ আপোনালোকৰ শ্ৰীচৰণত সেৱা ধৰিলোঁ। লগতে এই কীৰ্তন জনা আমি প্ৰভু ভগৱন্তৰ শ্ৰীচৰণ লৈ শোধাই দিছোঁ সমস্তৰে কুশলৰ অৰ্থে কল্যাণৰ অৰ্থে। প্ৰভু ভগৱন্তই নিজ কৃপাগুণে মৰীক্ষণ কৰিব, প্ৰভু ভগৱন্তৰ শ্ৰীচৰণ আমাক ঠাই দিব, লগতে সমস্তজনৰ কুশল কামনা কৰিব। এই প্ৰাৰ্থনাৰে আমি তেতিয়াহ'লে নাৰদৰ কৃষ্ণ দৰ্শন প্ৰথম কীৰ্তন আহি আছোঁ। ঘোষা কমল কিরাম হরি গতি কিরাম রঙমদি কমলালোচন রাম প্রভু রঙমদি হরি গতি কিরাম রঘুমতি পদ ইখো বালপ মুখে নিবতি গণজি ভ্রীষ্ম কদুহিতা হরিয়া নীলা রুক্মিনী রুক্ম কমুন্দিলা হরি বরম বিক্রমে অষ্টমহিকি কবিহা করিলা পথমে গরুরত সরি নরক কদিলা তাক মারি পাইলা কইনা হোরখ হাজারাও আবাকো পথাইলা প্রভু নারগব্রতি সত্য ভামা হমে পাশে গলা অম্রাতি যদি টি কিলা নিয়মিদ গুণ্ডল তোমাক অর্ষিল আহি খল ও বাকবে হহিতে হরি কহি কধা খুজিলা ভাজার পদে প্রভু পারি যাদৌ ইন্দে নিদিলন্ত তাক জানিলা মুরারি ইয়ানিলন্ত বলে পারি যাত কৌ ভারি
দেখি দেখি আহিন দে করি বাখব কলিলায় ভঙ্গা উলটি পলাই লইন্দ তোমাৰ পহাৰে ৰুইলা পাৰি যাত হয়ত মাৰে হৰক হাজাৰ কন্যা কাত বিবাহ কৰিলা একে দিনে হিতু দিব পতনি যদে গম্বৰণাৰী ততে কহৰি অধৰি গিৰিলা মুৰাৰী ও চৌৰাশী অধিক তেৰ হাজাৰ আলংকিত কৰি নিদে কৰ ইন্দ্ৰ হবে পুৰস্কাৰ কৰিয়া কৃষ্ণ কওঁ দ্বাৰকাক পঠাই দিলা শুনৰ মাহ ভাগও দাঁত চৰিবা কজা পতে চোগে আগত যোগান্ত আনি ৰুগে ওৰত চৰিয়া দাৰু কৰি হে উহাদ্য কি উদ্ধৱ মে মন্ত গুৰু শুক্ৰহমে যেন গি অভাকৰণ দিয়া প্ৰভু ৰংগে ধি দেখিয়া প্ৰণামে যিদৰ্মাগ যদু গণে আনন্দে সত কি ভুৰে দাগ ও কৃষ্ণৰ প্ৰসাদে নু বন্দিলে গুণ মিলে দ্বাৰকাত যত বস্তু দে বহাইলা যাদৱ বংশে যতে কুমাৰ নাক সংখ্যা কৰিবা গতিকাৰ ও তাহাম্বাৰ শুনিও পৌ যা
ตินิกุติสรกิหาจารเอกหนอมหนิลังกะเรหุนิโอกาลบาจานองเยกสิทธะกะระหะเมหรีรกิตานองยะตะปะเรธรรมวะรณาหิหังคารานองรามรามคุกิวกะมหิยะกะนันดาหริรามรามรามคริสต์คริสต์หริอรามปราริมินาคันโรจุนามานารันจันนัมบุกลานักเนกมรณะอาปาราเดชะมาคุริตุมิโดยะหิโลหิโมกุรุคะคุริยุสโรเนพระภูมิคุริคริสโนคริสนาโอหริโอรัม